আছে এখনত সোমাইছে মই আকৌ খাই বিয়াত কামৰ হেৰিত পলাই গৈছে চুলিকেইটা ষ্ট্ৰেট কৰিবলৈ নাপালো তললে দিয়া মই খোৱা মানুহ নেকি পানী পৰি খাবা আকৌ সেইখন কিয় লগাব লাগে মুখলৈ গুচি নাযাব হে গাইজ আসসালামু আলাইকুম নমস্কাৰ স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে ব্লগটো আৰম্ভ কৰিছোঁ মানে পানীপুৰি খাবলৈ যাওঁ বিশেষ একো কামেই নাই কিন্তু পানীপুৰি খাওঁ খাওঁ ফিল হৈ আছে আৰু সেইকাৰণে পানীপুৰি খাবলৈ যাওঁ কাণফুল চানফুল একো নিপিন্ধো এনেকৈ মই দূৰণিখন লৈ যাম আৰু বাৰু ঠিক আছে ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ব্লগটো শেষলৈকে চাব কেনেকুৱা পায় তলত কমেণ্ট কৰিব এতিয়া ৰাতি 8 বাজিছে এওঁ উঠাওঁতে উঠাওঁতে 8 বাজিলে সেইকাৰণে ৰাতিটো ব্লগটো আৰম্ভ কৰিছোঁ কাইলৈ চাগে ব্লগ মই দিব পাৰোঁনে নোৱাৰোঁ নাজানো যদি ৰাতিপুৱাৰ ভিতৰত যদি কিবা শ্বুট কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় কাইলৈ 2 বজাৰ ব্লগ যাব যদি নিব নোৱাৰোঁ তেতিয়াহ'লে কাইলৈ ব্লগ নাযায় বাৰু ঠিক আছে ব'লক ব্লগটো আৰম্ভ কৰোঁ আৰু নিজে অলপ ওলাই যাওঁ এইফালে মই ফুচকা খাই আহিলোঁ কিন্তু আমাৰ এওঁ ফুচকা নাখালে এইকাৰণে এতিয়া চৰবত খাবলৈ নেমুৰে অলপমান চৰবত বনাই দিওঁ বুলি ভাবিছোঁ ৰু আবজাৰ চৰবতটো খাই ভাল লাগে এইকাৰণে ৰু আবজা অলপ দি দিম এইফালে নেমু এটা চেপি লৈ অকণমান চেনি দি দিছোঁ চৰবত বনোৱাটো দেখুওৱা নাই আৰু শিকোৱা নাই জাষ্ট ইনি আৰু কিনো কৰিছোঁ তাকে দেখাইছোঁ আৰু এইফালে ৰু আবজাটো ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ মানে এইটো মই ৰমজান মাহতে ব্যৱহাৰ কৰা আজিলৈকে ব্যৱহাৰ কৰা হোৱাই নাই এইকাৰণে একদম টান হৈ গৈছেগৈ অলপমান পানী দি এনেধৰণে লৰাই দি তাৰে যিখিনি পানী মই দি দিছিলোঁ সেই পানীখিনি মই বাকি দিছোঁ গিলাচটোত আৰু অলপমান ধুনীয়া কালাৰ এটা হৈ গৈছে ভাল লাগে এইটো কালাৰ সব লাইট অফ কৰি দিওঁতেও দেখা নাপালে ভাল লাগিছে ন কিন্তু হাতৰ হেৰি চিলেক্ট কৰিলেহে কালাৰটো হেৰি এইফালে মই নামাজ পঢ়ি আছিলোঁ নামাজ পঢ়াৰ লগে লগে এওঁ আহিলে মানে তেওঁ আজি এনেই সদায় 11 বজাত ডিউটি থাকে কিন্তু কোনোবাই যদি ছুটি লয় তেতিয়াহ'লে 1 ঘণ্টা আগত যাব লাগে তো তেওঁ মোক আহি পেলাই কৈছে অঁ মোৰ নামাজ পঢ়িবলৈ দিয়া জলদি আৰু মোৰ মানে এতিয়া ডিউটি যাব লাগিব মই পাহৰিয়ে গ'লোঁগৈ সেইকাৰণে মই মোৰ জায়নামাজখনৰ পৰা উঠি এখন বেলেগ এখন পাৰিলোঁ তেওঁক মই সেইটো ছাইড দি দিছোঁ আৰু আমাৰ এখনেই জায়নামাজ যাৰ কাৰণে অকণমান দিগদাৰ হয় কিন্তু আজি লাগিলে আমি দুজনে নামাজ পঢ়া আপোনালোকক অকণমানকৈ দেখুৱাব পাৰিলোঁ আৰু এয়া হৈছে নেক্সট ডে গুড মৰ্ণিং গাইজ এইফালে দেখিছেনে এটা ফাইল বিচাৰি গোটেই বস্তু চলাচ কৰি পেলাইছোঁ সেইখিনি বাৰু ভালকৈ আপোনালোকক জনাম লগতে গুড মৰ্ণিং আজি বনাম মই পনীৰৰ পৰঠা যাৰ কাৰণে ৰুটি বনাবলৈ আপোনালোকক শিকোৱা নাই আৰু বহুতেই জানেই সেইখিনি বস্তু নিমখ ৰিফাইন দি পেলাই গৰম পানীৰে এটা ৰুটিৰ ডো বনাই লওঁ বুলি ভাবিছোঁ পনীৰ অলপ এনেধৰণে মই এটা পিহনত মাৰি লৈছোঁ কিন্তু পিহনত মাৰোঁতে মই অলপ অসুবিধাই পালোঁ সেইকাৰণে পিছত মই হাতেৰে মোহাৰিবলগীয়া হৈছে কাৰণ এনেধৰণে ভাঙোতে কিবা অলপ গোটা গোটাকৈ ভাঙি আহিছে গোটা হ'লে নহ'ব অলপমান ফাইন পেষ্টৰ নিচিনা হ'লে ভাল হয় হাতেৰে
হাতেৰে সেইকাৰণে এনেধৰণে মোহাৰি মোহাৰি দিছোঁ। যিমানখিনি প্ৰয়োজন হয় সিমানখিনি লৈ অলপমান পনীৰ মই ধুই দিম, পিছত আকৌ কিবা এটা ব্যৱহাৰ কৰিব পাৰিম। এনেধৰণে পিঁয়াজ এফাল লৈ একদম মিহি মিহিকৈ কাটিবলৈ চেষ্টা কৰিছোঁ। এতিয়া এখন কেৰাহী পাতি দি অকণমান তাতে তেল দিছোঁ। তাৰপিছত ইয়াতে মই পিঁয়াজখিনি দি দিম। তেলখিনি গৰম হোৱাৰ লগে লগে পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম, একদম অলপমান কালাৰ হ'লেই হ'ল আৰু। এইখিনি ৰঙচুৱাকৈ ভাজি লৈ ইয়াতে মই অকণমান মছলা বাৰু ব্যৱহাৰ কৰিম। এতিয়া ইয়াতে মই দিছোঁ এয়া, এইখিনি ভালকৈ ভাজি লৈ এইখিনি মই পনীৰখিনিও দি দিছোঁ, কাৰণ পনীৰখিনিটো গাখীৰৰ পৰা বনোৱা হয়, ইমানো বেছি হেৰি নাই, কিন্তু অলপমান যাতে মছলাটো সোমায় আৰু সেইটো হিচাপত অকণমান নিমখ দিছোঁ, অকণমান হালধি গুড়ি, তাৰপিছত দিম অলপমান জিৰা গুড়ি। বাচ জলকীয়া গুড়ি মই নাই দিয়া, কাৰণ মই জলকীয়া দিব বিচৰা নাই। একদম অকণমান আদা নহৰু পেষ্ট দিছোঁ। আদা নহৰুৱে যিকোনো এটা বস্তুৰ সোৱাদ আৰু দুগুণে বঢ়ায়, সেইকাৰণে আদা নহৰু পেষ্ট অকণ দি লৰাই দিছোঁ আৰু এয়া হৈ গ'ল। এতিয়া মই এটা বাতিত এইখিনি উলিয়াই লৈ এতিয়া মই পৰঠা এটা বন মানে এটা ডো লৈ পেলাই তাৰে এনেকৈ ৰুটিৰ নিচিনাকৈ গোল কৰি এতিয়া ইয়াতে মই দিবলৈ চেষ্টা কৰিম। কিন্তু এই যিটো মই বনালোঁ এইটো মই সম্পূৰ্ণ ভুল প্ৰচেছত বনালোঁ, কাৰণ ময়ো সেই প্ৰথমেই বনাওঁ ন, যিবোৰ বনাওঁ আপোনালোকক দেখুৱাওঁ সেনেধৰণে ময়ো মোৰ যিবোৰ মানে পাকঘৰৰ যিটো লাইফ সেইটো মই ষ্টাৰ্ট কৰিছোঁ, এনেধৰণে কৰি আজিকালি ভাল লাগে। কিন্তু মই যিটো প্ৰচেছ ল'লোঁ এইটো সম্পূৰ্ণ ভুল হয়, এনেধৰণে ল'লে নহ'ব, এনেধৰণে ল'লে সোনকালে ফাটি যায়। এয়া চাওক মই এনেধৰণে হাতেৰে বেলি দিয়াৰ লগে লগে ফাটিবলৈ আৰম্ভ কৰিলেই, সেইকাৰণে কিন্তু মই এইটো নিজে খাম বুলি এনেধৰণে ছাইডত থৈ দিলোঁ, ভাঙি নেপেলালোঁ, কাৰণ ভাঙি গ'লে আকৌ দিগদাৰ হয়। এতিয়া মই ৰুটিটো অকণমান কমকৈ লৈছোঁ, এটা সৰু ডো লৈছোঁ আগৰটোতকৈ, এটা ৰুটি গোলা লৈ তাৰপিছত এইটো মই অলপমান হাতেৰে এনেধৰণে বহলাই লৈ অলপমান মই পনীৰৰ পেষ্ট দি এনেধৰণে মানে ম'ম' নিচিনাকৈ বনাবলৈ চেষ্টা কৰিছোঁ, মানে ভিতৰতে গোটেই ষ্টাফিংখিনি দি এনেধৰণে ওপৰে লগাই দিছোঁ। তাৰপিছত এতিয়া মই অকণমান মানে হেৰি দি ময়দা বা আটা লৈ, ময়দা নহয় মই আটাই লৈছোঁ আৰু সেইবাৰ আটাটো, আৰু এতিয়া মই এইখিনি বেলিবলৈ আৰম্ভ কৰিম। ধুনীয়াকৈ বেল খাই যাব, চাবচোন এনেধৰণে গোটেইকেইটা বনাব, এইটো আচলতে ৰাইট প্ৰচেছ হয়। অনুভৱী তোমাৰ সি হৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন বুজাগুৰি নিশা তোমাৰ আগম বুজি নিশ্চয় পাইছে। এনেধৰণে এতিয়া মই এইটোতো আৰু মোৰ সম্পূৰ্ণ ভুলতে হ'ল, কিন্তু মই সেইটো ভাঙি দেখুওৱা নাই, পিছত যেতিয়া এওঁ আহিব বনাই আপোনালোকক দেখুৱাম বাৰু। অলপমান মই এনেধৰণে বাটাৰ দি পেলাই সেকি লৈছোঁ, এয়া দুইফালৰ পৰা সেকি লৈছোঁ, যিহেতু এইটো অকণমান হেৰি হয় সেইকাৰণে অকণ জুইকুৰা বেছিকৈও দি দিছোঁ, ভিতৰলৈও যাতে সিজে। আৰু ৰাতিপুৱা যে 7টাতে সাৰ পালোঁ, 7টাৰ পৰা মই 9টালৈকে এটা ফাইল বিচাৰিছোঁ, ফাইল বিচাৰি মই ঘৰৰ গোটেই ঘৰৰ অৱস্থা বেয়া কৰি দিছোঁ আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, এয়া চাওক, গোটেই কাপোৰ উলিয়াই মানে একদম তলৰ ওপৰত চব শেষ। বোলো এওঁক মেছেজ দিছোঁ, বোলো মই ফাইলটো বিচাৰি পোৱা নাই, মই লাগিলে স্ক্ৰীনশ্বটটো কাষত লগাই দিওঁ, মই বোলো মই বিচাৰি পোৱা নাই, তুমি আহি পেলাই বিচাৰিবা আৰু এনেধৰণে কৈছোঁ। আহি জাষ্ট এই তলত চাইছে, তলত এনেকৈ চকু দি পেলাই কৈছে, তলত এনেই এপাক চোৱাচোন বুলি কৈছে, ফাইলটো ওলাই গৈছে। মই 2 ঘণ্টা ৰাতিপুৱাৰ পৰা বিচাৰি বিচাৰি দিছে নে, মাথা একদম বিষাই গৈছেগৈ, ব্ৰেকফাষ্ট বনাইছোঁহে আৰু এয়া চাওকচোন অৱস্থাটো, এয়া চব খালি এয়াও, এয়া চব উলিয়াই পেলাইছিলোঁ, এয়া চব মানে উলিয়াই পেলাই এয়া চব পেলাই থৈ দিছোঁ, এয়া চাওক, এয়া আকৌ এতিয়া মই চিজিল কৰিব লাগিব, মানে ইমানেই হেৰি হৈছে। কিন্তু তেওঁ আহি ব্ৰেকফাষ্ট কৰোঁগৈ, পনীৰৰ পৰঠা বনাইছিলোঁ, এওঁ আজি আকৌ ডোচা খাই আহিছে, লৈ এইকেইটা থাকক, পিছত ফ্ৰাই কৰি খাম আৰু। এটা ঠাইত মোৰ যাবলগীয়া হ'ল, সেইকাৰণে মই এওঁৰ লগত পুটুককৈ ওলাই লৈছোঁ, বিশেষ একো আপোনালোকক দেখুৱাবলগীয়া নাই, সেইকাৰণে ভালকৈ ব্ৰেকৰ নকৰিলোঁ। এইফালে এল'ভেৰা জেল যে আগতে লৈছিলোঁ যে মই গ্ৰীণ লিফ এল'ভেৰা জেলটো, সেইটো একদম স্কিনত নানা নাই, পিম্পলছ হৈয়ে আছে, সেইকাৰণে মই পতঞ্জলিটো লৈ লৈছোঁ, যিটো মোক বহুত বেছি মানে। আহিলোঁ, ওলাই যে গৈছিলোঁ আৰু আহি পেলাই এতিয়া কাপোৰ জাপি আছোঁ। ইয়াৰ যিটো কাৰণ হয় সেইটো মানুহজন হয়, কাৰণ তেওঁ তলত ফাইলটো থৈ মোক ওপৰত বিচাৰি থাকিবলৈ দিলে আৰু মই তলতো সোমোৱাই থৈ দিছে, আৰু ক'ত থৈছিলে মই বিচাৰি পোৱা নাই। এতিয়া মই ক'লোঁ যে ঠিক আছে অকণমান আমি দুয়োটাই লাগোঁ, সঞ্জুলে ফোন মাৰিছে, হেৰি অঁ কি খাবা এনেকৈ কৈছে, কি খাবা কৈছে, কি খাম বুলি সি ওলাই কি কৈছে জানো, মাছ সিনে সঞ্জুৱে আনে, ইমান দিনে মাছ সঞ্জুৱে আনে, মানে যে জ্যোষ্ঠকত আহোঁতেও সিয়ে মাছ আনিছে আৰু সি ভাল মাছ আনে, আৰু সি অলপ চাব কৰিবও জানে, ৰৌচো মাছ আনিলে, আমাৰ এওঁ আনিলে মাছ মই ইমান পচন্দ নকৰোঁ, বাৰু ঠিক আছে। এতিয়া তেওঁ কি কৰিছে, অঁ ঠিক আছে দিয়া তুমি আহা মই গৈ আছোঁ, মাছ আমি মানে চাম আৰু, ভাবক কামৰ হেৰিত পলাই গৈছে, মানে কেনেকৈ পলাব লাগে,
মই তাৰ কৈছো বোলো কাম দেখি পুৰা পলাইছা তোমাৰ একো কাম নাই তুমি তথাপিতো মাছাৰি পেলাই যোৱা এনেইতো সঞ্জয় আনে হাঁহি হাঁহি গুচি গৈছে এয়া এনেকুৱা মতা মানুহ আমাক কি কৈছে মোক হেৰি এটা কাম কৰিবা কাপোৰখিনি ভালকৈ জাপিবা মোৰ ছাইডখিনি মোৰ কাপোৰখিনি মোৰ ছাইডত মোৰ ছাইডে এটা ছাইড কৰি লগাবা ৰাখিবা আৰু লগতে তোমাৰখিনি তোমাৰ ছাইডত ৰাখিবা মোক দেখুওৱা তোৰ এতিয়া আকৌ পৰঠা খাই ভোক লাগিছে কৈছিলোঁৱে নহয় এওঁলোকে গৈ মাছ আনিছিলে বুলি সেইফালে মাছ অলপমান ফ্ৰিজত থৈ এতিয়া অলপমান মাছ মই ফ্ৰাই কৰি আছোঁ কাৰণ এতিয়া মই অলপমান বনাই দিব লাগিব আৰু ইফালে ইনষ্টামাৰ্টৰ পৰা দুই এটা বজাৰ কৰা হৈছিলে কাৰণ মাছ বিলাহী দি বনাম বুলি ভাবিছোঁ এয়া বিলাহী আৰু এনেধৰণে ধনিয়া দিয়া হৈছিলে মাছত ধনিয়া দিলে ভাল লাগে অলপমান ফ্ৰিজত থৈ দিম আৰু লিটল হাৰ্টছৰ এটা বিস্কুট দিয়া হৈছিলে যিটো মই ফালি পেলাই খাই আছোঁ কাৰণ ইমান মৰম লাগিছে দেখি হাৰ্ট শ্বেপ যে কাম কৰিবলৈ তুমি সেইটোহে হেল্প পালা আৰু বহুত বেয়া পাইছোঁ কাপোৰখিনিতো ময়ে জাপিলোঁ না কি হয় তুমি থৈছা সেইটো তোমাৰ কাম তোমাৰ তলত তুমি ভৰাই থোৱা নাই নহ'লে মই চব বস্তুখিনি ওপৰত থাকোঁতে তলত এখন চোৱাচোন কেনেকুৱা দুপিচ কৰি দিলা আৰু এখন আনিব লাগিব মোৰ পৰা কাৰণ মই ভালকৈ কাটিব নোৱাৰো যে নেলাগে এইটো ধুব নোৱাৰি ফেব্ৰিকৰ লগালে ডাঙৰ বলটো লগত টানি দিয়া বিলাহীখিনি মিহিমিহিকৈ কাটি ল'লোঁ এতিয়া মই পদিনা বনাম পদিনাৰ কাৰণে অলপমান ধনিয়া চৰি আৰু তাতে নহৰু কেইফুটমানে আৰু তেতিয়ালৈ মই দিম বাৰু পিছত আৰু জলকা কেইটামানে দি পেলাই এতিয়া এইখিনি ভালকৈ ধুই মই মিক্সিত মাৰি লওঁ পদিনা বনাবলৈ শিকোৱা নাই আকৌ এবাৰ কৈ দিছোঁ এয়া জাষ্ট মই জীৱনটোত বা মোৰ ডেইলি লাইফত মই কি কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইফালে অকণমান মই বনাম মাছৰ পিটিকা বনাম কোনো ধৰণৰ গাজ আজি ব্যৱহাৰ নকৰোঁ সেইকাৰণে এনেধৰণে মিহিমিহিকৈ পিঁয়াজ অলপ কাটি লৈছোঁ এওঁ কিন্তু বিৰাট ভাল পায় চাবচোন দেই তেওঁ কি ক'ব মাছৰ পিটিকা হৈ গ'ল যিহেতু এইফালে দুপৰীয়াৰ থালিখন অকণমান দেখুৱাওঁ বুলি ভাবিছোঁ মাছৰ পিটিকাৰ লগতে ভাত আৰু লৈ লৈছোঁ লগতে পদিনাৰ চাটনি আৰু মাছ দুপিচ মাছ লৈছোঁ আচলতে মাছ আৰু মাংস এনেকৈবোৰ খাওঁ কিন্তু ভাতটো অকণ কমাই খাওঁ এফালে দুপৰীয়া মই প্ৰায় ডেৰ ঘণ্টা দুঘণ্টামান শুলোঁ এতিয়া অকণমান এওঁ যিহেতু ছুটি আছে অকণ ওলাই যাওঁ বুলি ভাবিছোঁ কিন্তু শুওঁতে শুতে দেৰিয়ে হ'ল ইমান টোপনি বাঢ়িছে জানেনে গাইছে যে দিনটো ডেৰ ঘণ্টা শুলোঁ দিনত এতিয়াও মোৰ টোপনিয়ে চকুকেইটাকে মেলিব পৰা নাই আমি য'ত যাওঁ বুলি ভাবিছিলোঁ বিজয়া দশমী বা দুচেৰা হোৱাৰ কাৰণে মানে ইমানেই বেছি ভিৰ গোটেই ৰাস্তা এইটো ছাইড ব্লক কৰি দিলে সেইকাৰণে আমি সেইটো ঠাইৰ পৰা উভতি আহিবলগীয়া হ'ল আমাৰ ফালেতো চাগে মানে দেৱী উতালেই কিন্তু ইয়াতে মানে অলপমান প্ৰচেছটো দেৰি হৈছে নাজানো আৰু কিয় ইমান ডিটেইলছ কিন্তু দুচেৰা বুলি কোৱাৰ লগে লগে ইয়াত যে ইমান ধুনীয়াকৈ সজাইছে মানে একদম দোকানবোৰৰ যিবোৰ এখন এখন টাইটানিক মানে এখন নাৱৰ নিচিনা সেইখন আমি যে আহোঁ যে চিনেমা চাবলৈ সেইটো মল হয় ইমান ধুনীয়া লাগিছে নাওখনৰ নিচিনা বহুত বেছি ধুনীয়া লাগে ইয়াতে কিন্তু মই যিহেতু সেই দুটা দিন আৰু ছুটি নথকাৰ বাবে এনেকুৱা নহয় যে ছুটি নথকাৰ বাবে ওলাইতো এনেও আহিব পাৰি কিন্তু আহিব ফাইনেলি গাইজ আজি আমি একোৱেতে নেপালোঁ ফুৰিবলৈ দশেৰা যে একদম পুৰা ৰাস্তাটো ব্লক হৈ আছিলে কাৰণে আমি এতিয়া এখন সৰু দোকানত আহিছোঁ আজি মানে মঞ্চুৰিয়ান খাম কাৰণ মই মঞ্চুৰিয়ান ইয়ালৈ হ'ব খুৱাই নাই তো চিকেন মঞ্চুৰিয়ানটোৱে দিছোঁ ইয়াতে হালালেই পায় চব বস্তু Thank you.
বেচিব নেকি আ? আইও দেহি এতিয়া আমি লাচি এটা খাওঁ, অৰ্ডাৰ দিম গে ৰবা। সুইট লাচি ওলাইছে, এখনত সোমাইছে। ঘৰলৈ আহি বিশেষ একোৱেই নকৰিলোঁ, সেইকাৰণে ব্লগটো মই আৰু শ্বুট নকৰিলোঁ, এইখিনিতে সমাপ্ত কৰিছোঁ। কেনে পালে বাৰু তলত কমেণ্ট কৰিব। আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত বেছি ধন্যবাদ। এইখিনিলৈকে যদি চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তে পুনৰ এতিয়া নতুন ব্লগৰ সৈতে লগ পাম। আজিলৈ আহিছোঁ ইনষ্টাগ্ৰামত ফ'ল' কৰিব দেই। বাই বাই, ভালকৈ থাকক, সদায় সুখত থাকক।